নমস্কাৰ ভিউৱাৰ্স পুনৰবাৰ স্বাগতম জনাইছো আমাৰ চেনেল সাইবাৰ হাব পইণ্টলে আপোনালোকে জানে যে আমি সদায় আপোনালোকলৈ নতুন আপডেট লৈ থাকো সো আজিৰ আপডেটত আপোনালোকলৈ লৈ আহিছো অসম ৰাইফলছৰ পৰা ওলোৱা 13385টা পোষ্টৰ ৰিক্ৰুটমেন্ট ডিটেইলছ সো এই পোষ্টবোৰত কেনেকৈ এপ্লাই কৰিব লাষ্ট ডেট কিমান সকলো কম ভিডিওটো শেষলৈ চাব আৰু এনেকুৱা আপডেটবোৰ পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি যাব যাতে কোনো ধৰণৰ আপডেট আপোনাৰ পৰা মিছ হৈ নাযায় সো আহক আৰু দেৰি নকৰি আজিৰ আপডেটৰ পিনে আগবাঢ়ো তো আপোনালোকক জনাও যে অসম ৰাইফলছৰ পৰা 13385টা ভেকেন্সিৰ ৰিক্ৰুটমেন্ট ওলাইছে 2023ৰ বাবে এই পোষ্টবোৰ ৰাইফলমেন জেনাৰেল ডিউটিৰ বাবে হ'ব আৰু এই পোষ্টসমূহ both মেল ফিমেল ক্যান্ডিডেটৰ বাবে হ'ব ইয়াৰ বাবে ইন্টাৰেষ্টেড ক্যান্ডিডেটে অনলাইন যোগে এপ্লাই কৰিব লাগিব লিংক মই ডেসক্ৰিপচনত দি দিম আপোনালোকে চাই ল'ব এতিয়া আগবাঢ়িছো ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ পিনে সো অসম ৰাইফলছত এপ্লাই কৰিবলৈ ক্যান্ডিডেটজনৰ বয়স 18 পৰা 23ৰ ভিতৰত হ'ব লাগিব লগতে ক্যাটেগৰি ওয়াইজ এজ লিমিটটো দিয়া আছে মই কৈ দি আছো ইয়াত ওবিসি ক্যান্ডিডেটৰ বাবে বয়সৰ সময়সীমা আছে 18 পৰা 26 বছৰলৈ আৰু এসসি এসটি ক্যান্ডিডেটৰ বাবে বয়সৰ সময়সীমা আছে 18 পৰা 28 বছৰলৈ লগতে ক্যান্ডিডেটজন মিনিমাম মেট্ৰিক পাস কৰা হ'ব লাগিব সো যিখিনি ক্যান্ডিডেট ইয়াৰ বাবে এলিজিবল হয় তেওঁলোকে সোনকালে এপ্লাই কৰক তাৰ পিছত আইছো ইয়াৰ সিলেকশন প্ৰসেছৰ পিনে সো অসম ৰাইফলছত সিলেক্ট হ'বলে সকলো ক্যান্ডিডেটে ইয়াৰ বাবে ফিজিক্যাল আৰু ৰিটেন টেষ্ট দিব লাগিব সো ফিজিক্যাল টেষ্টৰ বাবে মেল ক্যান্ডিডেটক হাইট লাগিব 166 cm লগতে নৰ্থ ইণ্ডিয়া জোনৰ বাবে ক্যান্ডিডেটৰ হাইট 160 হলেও হ'ব লগতে সকলো মেল ক্যান্ডিডেটৰ বাবে থাকিব 5 কিলোমিটাৰ ৰানিং 24 মিনিটৰ বাবে মানে 24 মিনিটত আপুনি 5 কিলোমিটাৰ ৰানিং কৰিব লাগিব এতিয়া আইছো ফিমেল ক্যান্ডিডেটৰ বাবে সো ফিমেল ক্যান্ডিডেটৰ হাইট লাগিব 157 cm লগতে নৰ্থ ইণ্ডিয়া জোনৰ ক্যান্ডিডেটৰ বাবে ফিমেল ক্যান্ডিডেটৰ বাবে থাকিব ফিমেল ক্যান্ডিডেটৰ 150 হলেও হ'ব মানে 150 cm হলেও হ'ব ফিমেল ক্যান্ডিডেটৰ বাবে নৰ্থ ইষ্ট জোনৰ কাৰণে তাৰ পিছত ফিমেলৰ বাবে ৰানিং থাকিব 800 মিটাৰ 4 মিনিটৰ বাবে তাৰ পিছত যিসকল মেল ফিমেল ক্যান্ডিডেট পাস কৰিব তেওঁলোক সিলেক্ট হ'ব ৰিটেন টেষ্টৰ বাবে হেকত যিসকল ক্যান্ডিডেটে ফিজিক্যাল আৰু ৰিটেন পাস কৰিব তেওঁলোকৰ ডকুমেন্টছ ভেৰিফিকেশন থাকিব তাৰ পিছত এই তিনিটা টেষ্ট সাকসেসফুলি ক্লিয়াৰ হলে আপুনি শৰ্টলিস্টেড হ'ব মানে আপুনি অসম ৰাইফলছৰ বাবে সিলেক্ট হ'ব এতিয়া আইছো ইয়াৰ পে স্কেল আৰু এপ্লিকেশন ফি ডিটেইলছৰ পিনে ফাৰ্স্ট পে স্কেল কৈছো মানে আপুনি যদি চাকৰি পায় তেন্তে দৰমহা কি হ'ব সো অসম ৰাইফলছত 48000 নৰ পৰা 69100 মানে 48000 পৰা 69100 লৈকে পে স্কেল থাকিব তাৰ পিছত আইছো ইয়াত এপ্লাই কৰিলে আপুনি কিমান পেমেন্ট কৰিব লাগিব সো জেনাৰেল আৰু ওবিসি ক্যান্ডিডেটে এপ্লাই কৰিবলৈ 100 টকা পে কৰিব লাগিব লগতে এসসি এসটি ক্যান্ডিডেটে ইয়াৰ বাবে কোনো ধৰণৰ ফি পে কৰিব নালাগে এই দুটা ক্যাটেগৰিৰ বাবে সম্পূৰ্ণ ফ্ৰী হয় আৰু এই পেমেন্ট সমূহ আপুনি এপ্লাই কৰোতে অনলাইন যোগে পে কৰিব লাগিব তাৰ বাবে আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং বা ইউপিআই ব্যৱহাৰ কৰিব পাৰে এতিয়া আইছো এই পোষ্টসমূহৰ বাবে ইম্পৰ্টেন্ট ডেটছবোৰৰ পিনে সো ইয়াত এপ্লাই কৰিবলৈ এপ্লাই প্ৰসেছ ষ্টাৰ্ট হৈছে অলৰেডি আৰু চলি থাকিব নেক্সট মাহৰ মানে নৱেম্বৰৰ মাহৰ 6 তাৰিখলৈ সো যিসকলে ভাবিছে যে তেওঁলোকেও এপ্লাই কৰিব সো তেওঁলোকৰ হাতত সময় আছে 6 তাৰিখলৈ সোনকালে আপোনালোকে এপ্লাই কৰক এতিয়া আগবাঢ়িছো এই পোষ্টত এপ্লাই কেনেকৈ কৰিব সো ইয়াত এপ্লাই কৰিবলৈ আপুনি অনলাইন যোগে কৰিব লাগিব মই আগতেই কৈছো লিংক মই ডেসক্ৰিপচনত দি থৈছো তাৰ পৰা কৰিব পাৰে নতুবা অসম ৰাইফলছৰ অফিচিয়েল ৱেবছাইটত গৈও আপুনি এপ্লাই কৰিব পাৰিব এই লিংকত গলে আপোনাৰ ইন্টাৰফেসত ফৰ্মখন খোল খাব ফৰ্মখন ভালকৈ পঢ়ি লৈ আপুনি ফিলআপ কৰিব তাত যিখিনি ডকুমেন্টছ বিচাৰে আপলোড কৰিব কিন্তু তাৰ আগতে আপোনাৰ ডকুমেন্টছখিনি আপুনি ৰেডি কৰি ৰাখিব তাৰ পিছত ফিলআপ ফৰ্মখন ভালকৈ চেক কৰি সাবমিট কৰিব হেকত প্ৰিন্ট আউটটো ল'ব একেবাৰে নাপাহৰিব কাৰণ সেই প্ৰিন্ট আউটটো বহুত ইম্পৰ্টেন্ট হয় তো এইখিনিয়ে আছিল আজিৰ আপডেটত ভিডিওটো চাই ভাল পালে লাইক কৰিব লগতে শেয়াৰো কৰিব যাতে আন এজনেও ইয়াৰ বিষয়ে ভালকৈ জানিব পাৰে আজিলৈ এৰিছো পুনৰ নতুন আপডেট লৈ আপোনালোকৰ মাজলৈ আহিম জয় আই অসম ভাৰত মাতা কি জয়